নমস্কাৰ সকলোলৈকে দীপিকা কিটচেন এণ্ড ব্লগজৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনালোঁ আজি আপোনালোকৰ বাবে কাচকলৰ এটি বৰ সোৱাদ লগা ৰেচিপি লৈ আহিছোঁ আশা কৰোঁ আপোনালোকৰ ৰেচিপিটো চাই ভাল লাগিব আৰু যদি ভাল লাগে তেতিয়াহ'লে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ কেৰাহী এটা গৰম কৰি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালদৰে গৰম হ'লে নিমখ হালধি দি কাটি লোৱা আলুখিনি প্ৰথমতে ভাজি ল'ব লাগিব এনেকৈ যদি কাচকলৰ তৰকাৰীখন বনায় তেতিয়াহ'লে মাছ মাংস খাবলৈ মনেই নাযাব যদি বনোৱা নাই এবাৰ এনেকৈ বনাই খাই চাব আলুখিনি ভজা হৈছে এতিয়া উঠাই ৰাখিব সেই তেলখিনিতে কাটি লোৱা কাচকলকেইপিছো দি দিব আৰু তাৰপিছত কাচকলখিনিও অলপ ভাজি ল'ব লাগিব ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেন এণ্ড ব্লগ চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি ৰখা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো অন কৰি ৰাখিব তেতিয়াহে মোৰ আহিবলগীয়া ভিডিঅ'ৰ ন'টিফিকেশ্যনবোৰ আপোনালোকে সৰ্বপ্ৰথমে পাব কাচকলখিনি ভজা হৈছে এতিয়া উঠাই ৰাখিব পুনৰ কেৰাহীটোত অলপমান সৰিয়হৰ তেল দি দিব আৰু তেলখিনি গৰম হ'লে তাত গোটা জিৰা কেইটামান দি দিব আৰু এতিয়া চফ কৰি লোৱা বিলাহী পিঁয়াজ আদা নহৰু আৰু জলকীয়াখিনি দি কেঁচা গোন্ধ গুচি যোৱালৈকে ভাজি ল'ব লাগিব এতিয়া তাত সোৱাদ অনুসৰি নিমখ দিব আৰু হালধি গুড়ি দি দিব তাৰপিছত পুনৰ অলপ সময় ভাজিব লাগিব এতিয়া ভাজি ৰখা কাচকল আৰু আলুখিনি দি মছলাৰ সৈতে ভালদৰে ভাজি ল'ব লাগিব ৰেচিপিটো বনাবলৈ তেনেই সহজ কিন্তু খাবলৈ খুবেই জুতি লগা হয় যদি আপোনালোকে এই পদ্ধতিৰে কাচকল বনাই খোৱা নাই এবাৰ বনাই খাই চাব ভালদৰে কিছু সময় ভজাৰ পিছত তাত জিৰা গুড়ি অলপমান আৰু ধনিয়া গুড়ি আৰু কাশ্মীৰ ৰেড চিলি পাউডাৰ অলপ দি দিব দি ভালদৰে ভাজি ল'ব ভালকৈ মছলাৰ সৈতে কাচকল আলুখিনি ভজা হ'লে তাত জোখমতে পানী দি দিব পানী আপোনালোকে গৰম পানী ব্যৱহাৰ কৰিব আৰু পানীখিনি দি ভালদৰে মিহলাই ল'ব এতিয়া ঢাকনিখন লগাই দিব আৰু ঢাকনি লগাই কাচকল আলুখিনি সিজালৈকে ঢাকি ৰাখিব ঢাকনিখন গুচাই ভালদৰে মিলাই ল'ব আৰু এয়া কাচকল আৰু আলুখিনি সিজি গৈছে এতিয়া তাত গৰম মছলা গুড়ি অলপমান দি দিব আৰু দি ভালদৰে মিহলাই ল'ব এয়া কাচকলৰ চব্জি ৰেডি ৰেচিপিটো ভাল লাগিলে ভিডিঅ'টোত লাইক কমেণ্ট আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আজিলৈ আহিলোঁ পুনৰ উপস্থিত হ'ম ধন্যবাদ